হাই, মই কংকনা গৈ আছোঁ আৰু মোৰ কাৰণে এইটো এটা গুড নিউজ হয়। মোৰ বিৰাট ভাল লাগি আছে। গুড নিউজটো মই ক'ম আপোনালোকক, কিন্তু এতিয়া নহয়, যেতিয়া মই গৈ পাম তেতিয়াহে মই আপোনালোকক ক'ম। কিন্তু মোৰ নিজৰ মানে মৰমৰ বস্তু এটা ইউজ কৰিছোঁ, সেইটো হৈছে পইচা। গৈ আছোঁ আৰু দোকানতে যাম, বস্তু এটা কিনিবলৈ যাম। মোৰ মৰমৰ সাঁচতীয়া ধন মই আজি খৰচ কৰিবলৈ গৈ আছোঁ, মই আপোনালোকক দেখুৱাম। এয়া ইয়াতে আছে পইচা, এয়া সাঁচতীয়া ধন মোৰ, এয়া ফটকীয়া, এয়া আজি মই লৈ যাম আৰু মই এতিয়া ক'ত যাম দেখুৱাম আপোনালোকক। এয়া মই আহি আহি পাই গ'লোঁ নাৰেঙ্গীত থকা এইখন মোবাইল ষ্ট'ৰলৈ, ৰিয়েলমি হয় চেমচাং এইখন দোকান। ইয়াতে মই এটা মোৰ সাঁচতীয়া ধৰণে মোবাইল এটা কিনিবলৈ আহিছোঁ। চাওঁ বাৰু মোবাইলটো কেনেকুৱা লাগে আৰু কি মোবাইল ল'লে ভাল হয়। এইখন মোবাইল ষ্ট'ৰত আহিছোঁ, ইয়াতে ইয়াতে দাদা ৰখি আছে। ইয়াতে এতিয়া মই এটা ফোন কিনিম, কিন্তু কি ফোন কিনো এতিয়া চাই আছে। এইজন দাদা দোকানত কিনিব আহিছিলোঁ, ফোন কৰি পিনে ঘৰত গৈ পিনে আপোনাক কৰি পিনে মই দেখুৱাম। দাদাই পইচা গণি আছে, পইচাটো গণা হ'লে মোবাইলটো ল'ম, ফোনটো ল'ম। এয়া মই দোকানৰ পৰা ওলালোঁ আৰু মই মোৰ ফোনটো লৈ ল'লোঁ। কি ফোন ল'লোঁ মই আপোনালোকক জনাই আছোঁ, চেমচাঙৰে ফোন লৈছোঁ বাৰু। ঘৰত গৈ আনবক্সিং কৰিম, দোকানত গৈ তেতিয়া আপোনালোকক দেখাম। আৰু এণ্ড থেংক ইউ। আৰু এও আজি এটা ফোন লৈছা, এওটো আৰু বেছি দামী ফোন লৈছে। কি ফোন লৈছা? পকো M4 প্ৰ। বাহ, পাৰ্টি দিবানে? বহুত চিপছ হয়, লগ পাম। হাই, ঘৰ আহি পালোঁ, দোকানৰ পৰা মোবাইলটো লৈ বাহিৰে ঘৰলৈ অহা নাছিলোঁ, দোকানতে বহিছিলোঁ। এতিয়া মানে মোবাইলটো আনবক্সিং কৰিম, চাওঁ আহকচোন কেনেকুৱা লাগে। আপোনালোকে মোক কমেণ্ট কৰি জনাব মোবাইলটো কেনেকুৱা লাগিছে, যিহেতু মই একো নাজানো। এওঁৱে লৈ দিছে, আধা পইচা এও দিছে, মই দিলোঁ আপোনাৰ আধা পইচা, এওঁ আধা পইচা দিছে। তেনেকৈ মোবাইলটো লৈ লৈছোঁ আৰু দিয়ক। যদি আপোনালোকৰ ভাল লাগে প্লিজ কমেণ্ট কৰি জনাবচোন। এইটোৱে ফোনটো, ফোনটো ওলাওঁ। হয় এখন বিল হয়, এইটো ফোন হয়, ফোনটো আপোনালোকে মোক জনাব কেনেকুৱা লাগিছে ফোনটো। এইডাল আপোনালোকৰ চাৰ্জাৰ হয়, চাৰ্জাৰ হয় কেনেকুৱা লাগিছে আপোনালোকে ভিডিঅ' কমেণ্ট কৰি জনাব। ফাৰ্ষ্ট মোবাইলৰ ফাৰ্ষ্ট ভিডিঅ' হয়, গতিকে আপোনালোকে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। আপোনালোকে মোক লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমান দেখাবই, আকৌ লগ পাম, বাই।